আজি ইয়াত ৰাজনীতিৰ কুচকাৱাজ নহয় জিন যাবৰ কাৰণে প্ৰচেষ্টা কৰিব লাগে এয়া জিন যোৱাৰ সময় এয়া জিন যোৱাৰ সময় মই অসমৰ অধিবাসী সংখ্যালঘু লোকক মই বাৰ্তা দিব খোজো অসমৰ মূল সুঁতিৰ ল'ৰা মানুহক চেলেঞ্জ কৰাৰ সময় নহয় জিন যোৱাৰ সময় আৰু যেতিয়াই জিন যোৱাৰ প্ৰচেষ্টা কৰিম যিসকলে আপোনালোকক লৈ আহিছিল সেইসকলেৰে নাতিপুতি আমি আমাৰ মনত কষ্ট নিদিব আমাৰ মনত দুখ নিদিব হৰি মন্দিৰ হৰি মন্দিৰ হয় থাকিব দিয়ক মই যদি বেয়া পাওঁ মোৰ ঘৰৰ কাষত গৰু মাংস খাব নালাগে নোখোৱাকৈ থাকিলে কোনেও ৰাতি আকাল আৰু দৰিদ্ৰতাত মৃত্যু নহয় থাকিব পাৰে মুৰ্গীৰ মাংস খাই মই যদি কওঁ মই কষ্ট পাওঁ ঈদৰ দিনাখন মোৰ ঘৰৰ সন্মুখত আপোনালোকে গৰুৰ আপোনালোকে হালাল নকৰিব কিয় ধৰ্মতো ক'তো লিখা নাই যে গৰু দিব লাগে ছ'চিয়েল নৰ্মছ থাকে কিছুমান মানুহে ভোটৰ কাৰণে আপোনালোকৰ আগত আত্মসমৰ্পণ কৰি পেলালে মানুহে নিশিকিলে মই মানুহক দুখ নিদিওঁ কিন্তু সেইসকল মানুহে যদি ভোটৰ কাৰণে আত্মসমৰ্পণ নকৰি আমাৰ এই অতিথিসকলক বুজালেহেঁতেন যে এইখন অসম লাচিতৰ অসম ইয়াত এনেকে থাকিব লাগিব এনেকে কৰিব লাগিব এনেকে আমি জিন যাব লাগে তেওঁলোকে জিন গ'লহেঁতেন কোনেও আল কায়দা হ'বৰ কাৰণে চেষ্টা নকৰিলেহেঁতেন কোনেও মাদ্ৰাছাত আমি অসম পুলিচে আল কায়দাৰ চেল বিচাৰিবলগীয়া নহ'লহেঁতেন খালি ভোটৰ কাৰণে আত্মসমৰ্পণ কৰাৰ কাৰণেই এই পৰ্যায় আহি পাইছে মই সাম্প্ৰদায়িক নহয় মই সম্পৰ্কৰ নতুন পৰিভাষা নিৰ্মাণ কৰিব খুজিছোঁ সম্পৰ্কৰ নতুন পৰিভাষা নিৰ্মাণ হ'ব লাগিব বৰপেটা বটদ্ৰবা সত্ৰক সন্মান কৰিব আমি শিকিব লাগিব কাৰণ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আমাৰ ধৰ্মৰ গুৰু নহয় তেওঁ আমাৰ সংস্কৃতিৰ গুৰু তেওঁ জাতিৰ প্ৰাণ প্ৰতিষ্ঠাতা যেতিয়া মই বটদ্ৰবাত উচ্ছেদ কৰিম মুছলমান নেতাসকলে সংখ্যালঘিষ্ঠ নেতাসকলে মোক সমৰ্থন দিব লাগিব কওক যে ছাৰ ভূমিহীন বেলেগ জেগাত মাতি দি দিব কিন্তু বটদ্ৰদ্ৰাৰ দহ কিলোমিটাৰ সংৰক্ষণ কৰাটো আমাৰ সকলোৰে দায়িত্ব কাৰণ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক বাদ দি আমাৰ জাতিটোৰ কোনো অস্তিত্বই নাই আজি ইয়াত ৰাজনীতিৰ কুচকাৱাজ নহয় জিন যাবৰ কাৰণে প্ৰচেষ্টা কৰিব লাগে এয়া জিন যোৱাৰ সময় এয়া জিন যোৱাৰ সময় মই অসমৰ অধিবাসী সংখ্যালঘু লোকক মই বাৰ্তা দিব খোজো অসমৰ মূল সুঁতিৰ ল'ৰা মানুহক চেলেঞ্জ কৰাৰ সময় নহয় জিন যোৱাৰ সময় আৰু যেতিয়াই জিন যোৱাৰ প্ৰচেষ্টা কৰিম যিসকলে আপোনালোকক লৈ আহিছিল সেইসকলেৰে নাতি পুতি আমি আমাৰ মনত কষ্ট নিদিব আমাৰ মনত দুখ নিদিব হৰি মন্দিৰ হৰি মন্দিৰ হৈ থাকিব দিয়ক মই যদি বেয়া পাওঁ মোৰ ঘৰৰ কাষত গৰু মাংস খাব নালাগে নোখোৱাকৈ থাকিলে কোনেও ৰাতি আকাল আৰু দৰিদ্ৰতাত মৃত্যু নহয় থাকিব পাৰে মুৰ্গীৰ মাংস খাই মই যদি কওঁ মই কষ্ট পাওঁ ঈদৰ দিনাখন মোৰ ঘৰৰ সন্মুখত আপোনালোকে গৰুৰ আপোনালোকে হালাল নকৰিব কিয় ধৰ্মতো ক'তো লিখা নাই যে গৰু দিব লাগে ছ'চিয়েল নৰ্মছ থাকে কিছুমান মানুহে ভোটৰ কাৰণে আপোনালোকৰ আগত আত্মসমৰ্পণ কৰি পেলালে মানুহে নিশিকিলে মই মানুহক দুখ নিদিওঁ কিন্তু সেইসকল মানুহে যদি ভোটৰ কাৰণে আত্মসমৰ্পণ নকৰি আমাৰ এই অতিথিসকলক বুজালেহেঁতেন যে এইখন অসম লাচিতৰ অসম ইয়াত এনেকে থাকিব লাগিব এনেকে কৰিব লাগিব এনেকে আমি জিন যাব লাগে তেওঁলোকে জিন গ'লহেঁতেন কোনেও আল কায়দা হ'বৰ কাৰণে চেষ্টা নকৰিলেহেঁতেন কোনেও মাদ্ৰাছাত আমি অসম পুলিচে আল কায়দাৰ চেল বিচাৰিবলগীয়া নহ'লহেঁতেন খালী ভোটৰ কাৰণে আত্মসমৰ্পণ কৰাৰ কাৰণে এই পৰ্যায় আহি পাইছে মই সাম্প্ৰদায়িক নহয় মই সম্পৰ্কৰ নতুন পৰিভাষা নিৰ্মাণ কৰিব খুজিছো সম্পৰ্কৰ নতুন পৰিভাষা নিৰ্মাণ হ'ব লাগিব বৰপেটা বটদ্ৰবা সত্ৰক সন্মান কৰিব আমি শিকিব লাগিব কাৰণ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আমাৰ ধৰ্মৰ গুৰু নহয় তেওঁ আমাৰ সংস্কৃতিৰ গুৰু তেওঁ জাতিৰ প্ৰাণ প্ৰতিষ্ঠাতা যেতিয়া মই বটদ্ৰবাত উচ্ছেদ কৰিম মুছলমান নেতাসকলে সংখ্যালঘিষ্ঠ নেতাসকলে মোক সমৰ্থন দিব লাগিব কওক যে ছাৰ ভূমিহীন বেলেগ জেগাত মাতি দি দিব কিন্তু বটদ্ৰদ্ৰাৰ দহ কিলোমিটাৰ সংৰক্ষণ কৰাটো আমাৰ সকলোৰে দায়িত্ব কাৰণ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক বাদ দি আমাৰ জাতিটোৰ কোনো অস্তিত্বই নাই আজি ইয়াত ৰাজনীতিৰ কুচকাৱাজ নহয় জিন যাবৰ কাৰণে প্ৰচেষ্টা কৰিব লাগে এয়া জিন যোৱাৰ সময় এয়া জিন যোৱাৰ সময় মই অসমৰ অধিবাসী সংখ্যালঘু লোকক মই বাৰ্তা দিব খোজো অসমৰ মূল সুতিৰ ল'ৰা মানুহক চেলেঞ্জ কৰাৰ সময় নহয় জিন যোৱাৰ সময় আৰু যেতিয়াই জিন যোৱাৰ প্ৰচেষ্টা কৰিম যিসকলে আপোনালোকক লৈ আহিছিল সেইসকলেৰে নাতি পুতি আমি আমাৰ মনত কষ্ট নিদিব আমাৰ মনত দুখ নিদিব হৰি মন্দিৰ হৰি মন্দিৰ হৈ থাকিব দিয়ক মই যদি বেয়া পাওঁ মোৰ ঘৰৰ কাষত গৰু মাংস খাব নালাগে নোখোৱাকৈ থাকিলে কোনেও ৰাতি আকাল আৰু দৰিদ্ৰতাত মৃত্যু নহয় থাকিব পাৰে মুৰ্গীৰ মাংস খাই মই যদি কয় মই কষ্ট পাওঁ ঈদৰ দিনাখন মোৰ ঘৰৰ সন্মুখত আপোনালোকে গৰুৰ আপোনালোকে হালাল নকৰিব ধৰ্মতটো ক'তো লিখা নাই যে গৰু দিব লাগে ছচিয়েল নৰ্মছ থাকে কিছুমান মানুহে ভোটৰ কাৰণে আপোনালোকৰ আগত আত্মসমৰ্পণ কৰি পেলালে মানুহে নিশিকিলে মই মানুহক দুখ নিদিওঁ কিন্তু সেইসকল মানুহে যদি ভোটৰ কাৰণে আত্মসমৰ্পণ নকৰি আমাৰ এই অতিথিসকলক বুজালেহেঁতেন যে এইখন অসম লাচিতৰ অসম ইয়াত এনেকে থাকিব লাগিব এনেকে কৰিব লাগিব এনেকে আমি জিন যাব লাগে তেওঁলোকে জিন গ'লহেঁতেন কোনেও আল কায়দা হ'বৰ কাৰণে চেষ্টা নকৰিলেহেঁতেন কোনেও মাদ্ৰাছাত আমি অসম পুলিচে আল কায়দাৰ চেল বিচাৰিবলগীয়া নহ'লহেঁতেন খালি ভোটৰ কাৰণে আত্মসমৰ্পণ কৰাৰ কাৰণে এই পৰ্যায় আহি পাইছে মই সাম্প্ৰদায়িক নহয় মই সম্পৰ্কৰ নতুন পৰিভাষা নিৰ্মাণ কৰিব খুজিছো সম্পৰ্কৰ নতুন পৰিভাষা নিৰ্মাণ হ'ব লাগিব বৰপেটা বটদ্ৰবা সত্ৰক সন্মান কৰিব আমি শিকিব লাগিব কাৰণ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আমাৰ ধৰ্মৰ গুৰু নহয় তেওঁ আমাৰ সংস্কৃতিৰ গুৰু তেওঁ জাতিৰ প্ৰাণ প্ৰতিষ্ঠাতা যেতিয়া মই বটদ্ৰবাত উচ্ছেদ কৰিম মুছলমান নেতাসকলে সংখ্যালঘিষ্ঠ নেতাসকলে মোক সমৰ্থন দিব লাগিব কওক যে ছাৰ ভূমিহীন বেলেগ জেগাত মাতি দি দিব কিন্তু বটদ্ৰদ্ৰাৰ দহ কিলোমিটাৰ সংৰক্ষণ কৰাটো আমাৰ সকলোৰে দায়িত্ব কাৰণ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক বাদ দি আমাৰ জাতিটোৰ কোনো অস্তিত্বই নাই